আগন্তুক বিধানসভা নির্বাচনৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যখনৰ প্ৰধান বিৰোধী দল কংগ্ৰেছে বিজেপি দল আৰু চৰকাৰৰ বিভিন্ন প্ৰতিশ্ৰুতি আৰু জনবিৰোধী কৰ্মৰাজিসমূহ সন্দৰ্ভত ৰাজ্যৰ জনসাধাৰণৰ মাজত সজাগতা সৃষ্টি কৰাৰ উদ্দেশ্যে অসম বচাও আহক নামাকৰণেৰে এক অভিযান আৰম্ভ কৰিছে। অসম বচাও আহক নামেৰে এটা যাত্ৰা আৰম্ভ কৰিছোঁ। মই উজনি অসমৰ শদিয়াৰ পৰা আজি যাত্ৰা আৰম্ভ কৰিলোঁ আৰু আমি পৰ্যায়ক্ৰমে তিনিচুকীয়া জিলা, ডিব্ৰুগড় জিলা, চৰাইদেউ জিলা, শিৱসাগৰ, যোৰহাট এনেকৈ আমি গৈ থাকিম আৰু আমি প্ৰকৃততে ৰাইজৰ ওচৰ চাপিছোঁ। ৰাইজে আমাক অসম বচাও আহক, আমি অসমক বচাবলৈ কৈছোঁ। অসমক কিহৰ পৰা বচাব লাগে? আজি অসমত বহুত নিবনুৱা আছে, তেখেতসকলে কি বিচাৰে? আমাৰ গ্ৰামাঞ্চলৰ ৰাইজে আজি চৰকাৰে বহুত আঁচনি আছে বুলি কয়, বহুত উন্নয়ন হৈছে বুলি। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নেতৃত্বত আজি শদিয়া সমষ্টিৰ পৰা আৰম্ভ কৰা হয় এই অভিযান। ডুমডুমা সমষ্টিৰ বিছাকপি আৰু তাৰা চাহ বাগিচাত অনুষ্ঠিত কৰি চাহ বাগিচাৰ শ্ৰমিকসকলৰ মাজত বিজেপি দল আৰু চৰকাৰৰ মিথ্যাচাৰ আৰু জনবিৰোধী কাৰ্যসমূহ সন্দৰ্ভত সজাগতা সভাৰ আয়োজন কৰে। অভিযানত কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতা পৱন সিং খাটোৱাৰো অংশগ্ৰহণ কৰি চাহ শ্ৰমিকৰ দৈনিক মজুৰি বৃদ্ধি বিষয়ত চৰকাৰখনে আভুৱা ভৰা বুলি প্ৰকাশ কৰিছে। মই এতিয়া শদিয়াৰ পৰা আহিলোঁ, শদিয়া কেঁচাইখাতি গোঁসানীৰ থানলৈ গৈছিলোঁ। তাত দেখিলোঁ যে চৰকাৰে কয় যে সব ৰাস্তা হৈ গ'ল, পকা দলং হৈ গ'ল, তাত কাঠৰ দলং, এখন এখনকৈ গাড়ী পাৰ হৈছে। ঠিক তেনেকৈ তাত ক'লে আজি ডেৰ মাহ লাগে এটা চিলিণ্ডাৰ পাবলৈ, চিলিণ্ডাৰ এটা গৃহিণীয়ে এজনী। তেওঁলোকে কয় যে আমি কিবা মহিলাবিলাকক সন্মান দিছোঁ, গোটেই হোৰ্ডিং দি থয় পেট্ৰল ডিপুত যে চবেই মানে গেছ পাই গ'ল। এতিয়া কৈছে যে গেছৰ ডেৰ মাহৰ ৱেইটিং লিষ্টৰ পিছত তাত গেছ পায়। তাত বিজুলী আমাৰ ইয়াতে তেওঁলোকে কৈছিলে 24 ঘণ্টা বিজুলী থাকিব, আজি মোক ক'লে 5 ঘণ্টা বিজুলী থাকে নাই সন্দেহ। এই গতিকে আমি ৰাইজৰ মনত বহুত ক্ষোভ আছে, চৰকাৰে যে মিছা প্ৰতিশ্ৰুতি দিছিল এইখিনি কথা আমি জানিব বিচাৰিছোঁ। তেওঁলোকে সঁচাকৈ ৰাইজে চৰকাৰৰ কামত সন্তুষ্ট নে? দেখা পাইছোঁ যে চৰকাৰৰ কামত কোনো মানুহ সন্তুষ্ট নহয়। তেওঁলোকে বিভিন্ন প্ৰলোভন দি এই সময়ছোৱাত মানুহক মিটিঙলৈ নি আছে, ক'ৰবাত কয় যে তোমাক চাইকেল দিম, ক'ৰবাত হাজিৰা দিম, ক'ৰবাত অৰুণোদয় নাম কাটি দিম মিটিঙত নগ'লে, ক'ৰবাত আত্মসহায়ক গোটক অনুদান নিদিম নাম যদি মিটিঙত নোযোৱা। কিন্তু ৰাইজৰ আমি মনৰ ক্ষোভটো জানিবলৈ তেখেতসকলৰ ওচৰ চাপিছোঁ। আজি দেখিছোঁ যে ৰাইজে বহুতখিনি কথা আমাক কৈছে আৰু আমি এনেকৈ ৰাইজৰ মতামত লৈ আমি আগন্তুক সময়ত কাম কৰিম। সেই গতিকে আমি এনেকৈ বিভিন্ন অঞ্চল ঘূৰি আছোঁ। আনহাতে আবেলি ডুমডুমা ৰাজীৱ ভৱনত সাংবাদিকসকলৰ সৈতে মত বিনিময় অনুষ্ঠিত কৰি দেৱব্ৰত শইকীয়াই চাহ বাগিচাত প্ৰাথমিক শিক্ষা আৰু চিকিৎসাৰ ক্ষেত্ৰত চৰকাৰখনে চৰম হেমাহি কৰাৰ অভিযোগ কৰি স্বাস্থ্য আৰু শিক্ষা বিভাগত মনোযোগ নিদি হিমন্ত বিশ্ব শৰ্মাই কেৱল PWD বিভাগৰহে আগ্ৰহী বুলি কয়। নাগৰিকত্ব সংশোধনী আইন সন্দৰ্ভত কংগ্ৰেছ দলে উচ্চতম ন্যায়ালয়ত আইনী যুঁজ অব্যাহত ৰখাৰ লগতে চৰকাৰ গঠন কৰিলে এই আইন বাতিল কৰিব বুলিও উল্লেখনীয় মন্তব্য কৰে। ডুমডুমাৰ পৰা ললিতাতে ৰিপৰ্ট, নিউজ নেক্সট। বৃত্তিমূলক শিক্ষাখণ্ডত নতুন সংযোজন, ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এখন নাৰ্চাৰীৰ সহযোগত নিৰ্মিত প্ৰথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়, অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান, ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানদণ্ডৰ শ্ৰেণীকোঠাৰ লগতে সুশৃংখলাবদ্ধ আৱাসিক কোঠাৰ সুব্যৱস্থা থকা এখন জাকত জিলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অৱ হৰ্টিকালচাৰ। যোগাযোগৰ ঠিকনা খেত্ৰী কলেজ গেট, মোবাইল নম্বৰ 9854051202 অথবা 9854323400।